ঘরখনৰ এনেকুৱা এটা পৰিস্থিতিত তুমি এইবোৰ কথা কেনেকৈ ভাবিব পাৰিছা অস্ত্ৰ? নহয় মানে এনেকৈ যদি আইগোসানীৰ আশীৰ্বাদত ঘৰখনৰ দুখ দুৰ্গতিবোৰ দূৰ হয়। কেইদিনমান আগত গুণগুণ মাক হ'ব ওলাইছিল, কিন্তু তাইৰ আশাবোৰ পূৰণ নহ'ল। আমাৰ সন্তানটি নষ্ট হ'ল, তেতিয়াৰ পৰা তাই খুব আৱেগিক হৈ আছে। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।